তোমালৈ কথা হিমাদ্ৰী মুদৈ আবৃত্তি দৰ্শনা দত্ত মৰমৰ নাজানো তুমি এতিয়া ক'ত আছা মাথো মনত পৰে সেই আকাশ নৈৰ পাৰৰ আবেলিবোৰ আৰু ৰঙীন ফাগুনবোৰ সকলোবোৰ একেই আছে তুমি লিখা কবিতাবোৰ যতনে ৰাখিছোঁ তুমি আহিবা বুলি যোৱাবেলি বহাগত বিহুৱানখন বৰ আদৰেৰে বৈছিলোঁ নাহিলা তুমি মোৰ যে বৰ খং উঠিছিল তোমালৈ কিন্তু আগৰ দৰে অভিমানো কৰিব নোৱাৰো নহয় কোনেনো ভাঙিব মোৰ অভিমান তুমি যে নাই কাষত জানানে গাঁৱত সিদিনা ভাওনা হৈছিল তোমাৰ কথা কিমানে যে সুধিছিল আৰু মই একেবাৰে নিমাত হৈ আছিলোঁ মোক চাগে পাগলী বুলিয়ে ভাবিছিল সঁচাকৈ তুমি যোৱাৰ পৰা মই যেন পাহাৰৰ কোনো চুকত পোত খোৱা শিলতকৈও অভিশপ্ত হৈ পৰিলোঁ আহিবানে বাৰু তুমি উভতি উজাগৰি ৰাতিবোৰ যে কিমান ভয়াৰ্ত আকাশখনো মোৰ আজিকালি ভাল নালাগে দিনবোৰ প্ৰায় অনাশাৰে যায় আকৌ ৰাতিবোৰ আহে ভয় বিষাদ আৰু তোমাৰ মুখখনৰ ছবি মোক তছ নছ কৰি পেলায় এই যে উটি বাঢ়ি যোৱা মোৰ জীৱনৰ নাওখন তুমি বাৰু দেখা নাই নে তৰাবোৰক আজিকালি মোতকৈও ভাল পোৱা জানা মই এতিয়াও অপেক্ষা নৈখনৰ দৰে শুকাই গৈছোঁ মাথো শেষ হ'বলৈ বাকী ৰাতিবোৰো গধুৰ হৈ আহিছে অকলে আকৌ ইমান ৰাতি আজিকালি ভয় লাগে নহয় শেষ হৈও শেষ নোহোৱা কাহিনী এটাক লৈ মই এতিয়াও অপেক্ষা বাৰু ভালে থাকিবা দেই এটি তোমাৰ মৰমৰ প্ৰতীক্ষা